পুনৰ পৰীক্ষা প্ৰশ্নকাকত ফাদিলৰ প্ৰসংগলৈ আহোঁ। বিজ্ঞানৰ পিছত ফাদিল হ'ল অসমীয়াৰ প্ৰশ্নকাকত, যাৰ বাবে পিছুৱাই দিবলগীয়া হ'ল দুয়োটা পৰীক্ষা। এতিয়া খুবত ফাটি পৰিছে গহপুৰৰ মেট্ৰিক পৰীক্ষাৰ্থীসকল। পৰীক্ষা এটা নিয়াৰিকৈ পাতিব নোৱাৰা চৰকাৰখনৰ কৰ্মকাণ্ডত অতিষ্ঠ হৈ পৰিছে পৰীক্ষাৰ্থীসকল। মনোবল ভাগি পৰিছে, অতিষ্ঠ হৈ পৰিছে, ক্ষোভিত হৈ পৰিছে। পৰীক্ষাৰ বাবে নিজকে সাজু কৰি বাৰে বাৰে প্ৰশ্নকাকত ফাদিল, পৰীক্ষা বাতিলে মানসিকভাৱে তেওঁলোকক হাৰাক্ৰান্ত কৰি তুলিছে। মেট্ৰিকৰ অসমীয়া পৰীক্ষা আছিল, ইতিমধ্যে প্ৰশ্নকাকত ফাদিল হৈছে, সেইবাবে পৰীক্ষা বাতিল হোৱা পৰিলক্ষিত হ'ল। আৰু তাৰ পাছতে মোৰ সৈতে যথেষ্ট সংখ্যক আজিৰ দিনটোত যিসকল শিক্ষাৰ্থীয়ে অসমীয়া প্ৰশ্নকাকতত আচলতে উত্তৰ লিখিলেহেঁতেন, সেইসকল পৰীক্ষাৰ্থী মোৰ সৈতে উপস্থিত আছে, তেওঁলোকৰ লগত আমি কথা পাতিম। তোমালোকৰ আজি অসমীয়া পৰীক্ষা আছিলে নিশ্চয়, কি ক'বা যিহেতু প্ৰশ্নকাকত ফাদিল হ'ল, পৰীক্ষা বাতিল হ'ল, এবাৰ বাতিল হয়, কেনেকুৱা লাগে তোমালোকৰ? খং উঠে আৰু, যিহেতু বহুত ছাত্ৰ ছাত্ৰীয়ে তেনেকৈ মানে কষ্ট কৰি মেলি পঢ়ি যেতিয়া ঘপককৈ শুনি যায় যে পৰীক্ষাটো বাতিল কৰি দিয়া হয়, তেনেকৈ যদি খং উঠে, তেনেকৈ পেপাৰ এখন যদি তেনেকৈ ভালকৈ ৰাখিব নোৱাৰে, যদি পেপাৰ এখন তেনেকৈ মানে কিহৰ পৰীক্ষা পাতিছে সেইটো ভালকৈ ৰাখিব লাগে, যিহেতু পেপাৰখন বহুত মানে ছাত্ৰ ছাত্ৰীৰ আৰু জীৱনৰ কাৰণে হেৰি হয়, তেনেকৈ খেলা কৰি আছে নেকি, তেনেকৈ নহ'ব নহয়। পৰীক্ষা পেপাৰখন ভালকৈ ৰাখিব লাগে, তেওঁলোকে এনেকৈ বাৰে বাৰে ফাদিল এইবাৰ যি নহ'ব নহয় তেনেকৈ। নিশ্চয় আচলতে যথেষ্ট ভাগি পৰে, হ'ল কি ক'বা যিহেতু তোমালোকে বহু উৎসাহেৰে পঢ়ি আহা, আজি অসমীয়া পৰীক্ষা দিলাহেঁতেন, কিন্তু তোমালোকলৈ যেতিয়া বাৰ্তা আহে যে পৰীক্ষা প্ৰশ্নকাকত ফাদিল হ'ল, কেনেকুৱা লাগে মনটো? আজি আমাৰ এই অসমীয়া পৰীক্ষা আছিলে, সেইদিনাখন আমাৰ বিজ্ঞানৰো পৰীক্ষা বাতিল হৈছে। আমি খুবেই দুখিত হৈছোঁ ন, আমি যিমান যিহেতু কষ্ট কৰি পঢ়িছোঁ, হঠাতে পৰীক্ষা বাতিল হ'ল বুলি ক'লে নহ'ব নহয়, ইমান কষ্ট কৰি পঢ়িছোঁ, আমাৰ লগত কিয় বাৰে বাৰে খেলি মেলি কৰি আছে, খেল খেলি আছে। আমি সেইকাৰণে আপোনালোকক অনুৰোধ কৰিছোঁ, আমাৰ এনেকুৱা বাৰে বাৰে কৰি নাথাকিব, আমাৰোতো মন বুলি কোৱা বস্তুটো আছে, পৰীক্ষাটো দিবলৈ আমি ইমান আগ্ৰহেৰে বাট চাই আছিলোঁ, এনেকুৱা কৰিব নালাগে। নিশ্চয় ফুটবল অসম ছাত্ৰ সন্থাৰ বিষয়বোৰ আছে, কওকচোন এইসকল শিক্ষাৰ্থীয়ে আজি তেওঁলোকে খুব প্ৰকাশ কৰিছে, আজিৰ দিনটোত তেওঁলোকে অসমীয়া সুন্দৰকৈ লিখি থাকিলেহেঁতেন, কিন্তু এতিয়া সকলোৱে গম পাইছে, কি ক'ব? হয় নিশ্চয়কৈ, এইটো ইয়াতকৈ আৰু অসমৰ কাৰণে দুৰ্ভাগ্যজনক কথা একো নাই। অসমৰ শিক্ষামন্ত্ৰী এজন অকমান্য অপদাৰ্থ, আৰু লগতে সেবাৰ যি অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈন, সেই ৰমেশ চন্দ্ৰ জৈন আৰু পৰীক্ষা নিৰীক্ষক আপোনাৰ নয়নজ্যোতি শৰ্মা, তেওঁলোকক আমি গৰিহণা দিছোঁ, তেওঁলোকক পদত্যাগৰ দাবী উত্থাপন কৰিছোঁ। তেওঁলোকে এতিয়ালৈ পদত্যাগ কৰিব লাগিছিলে, কিন্তু পদত্যাগ কৰা নাই। আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক ইয়াৰ পৰা দাবী জনাইছোঁ যে অতি সোনকালে তেওঁলোকক বহিষ্কাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক, নহ'লে আৰু শিক্ষাৰ্থীসকলৰ লগত পাতিম। যিহেতু তোমালোকৰ প্ৰশ্নকাকতবিলাক এতিয়া বিক্ৰী হয় 1500-2000 টকাত বিক্ৰী কৰে, কি ক'বা আচলতে ভণ্টি, কি ক'বা বিক্ৰী হয় এতিয়া প্ৰশ্নকাকত বিক্ৰী কৰে? আচলতে কি মানে তেওঁলোকৰ কি চলিবলৈ এনেকৈ পইচা চইচা যদি নাই, মৰি যাব লাগে ন, তেনেকুৱা মানুহক কিয় প্ৰশ্ন পেপাৰখন বিক্ৰী কৰি কি মানুহে হেৰি কৰে নেকি, তেনেকৈ কৰিব নালাগে আচলতে, তেওঁলোকৰ পদত্যাগ কৰিব লাগে আচলতে। এনেকৈ সেয়াৰ সেৱাৰ যিজন অধ্যক্ষ, তেওঁ পদত্যাগ কৰিলেই হ'ল, আমাক সিমানটোৱে জানো। হয় আৰু শিক্ষাৰ্থী আছে, কি ক'বা যিহেতু তোমালোকৰ পৰীক্ষা বাৰে বাৰে বাতিল হৈছে, বিজ্ঞানৰ হৈছে, তোমালোকে পঢ়ি অহা হয় নিশ্চয়, তাৰপাছত মনটো ভাগি পৰে? আমি যিহেতু আমি ইমান আগ্ৰহেৰে পঢ়োঁ, তাৰপিছত খন্তেকতে যদি এনেকৈ যিহেতু ফাদিল হৈ যায়, ফাদিল হৈ যায়, আমিতো এনেকৈ কৰি থাকিলেও মনটো ভাল নালাগে ন, আমিতো পঢ়িবলৈ উৎসাহ নাথাকে, পঢ়িবলৈ অনিশ্চয়তা আহে, কি হ'ব বা ৰিজাল্ট ভালকৈ চাইছে নাই, এনেকুৱা বিভিন্ন প্ৰশ্ন আহে নহয় জানো। সেইদিনাখনি অসমীয়া পৰীক্ষাটো বাতিল হৈ গ'ল, বিজ্ঞানৰ পৰীক্ষাটো বাতিল হৈ গ'ল, আজি আকৌ অসমীয়া পৰীক্ষাও বাতিল হৈ যাব বুলি কৈছে, আমাৰতো মন এটা থাকে ন, আমিও পৰীক্ষা দিবলৈ আগ্ৰহ থাকে। নিশ্চয় এইসকল আছে শিক্ষাৰ্থীৰ প্ৰতিক্ৰিয়া, কাৰণ তেওঁলোক ভাগি পৰিছে, কাৰণ তেওঁলোকে উৎসাহেৰে নিজৰ প্ৰস্তুতি পৰীক্ষাত লিখিবলৈ তেওঁলোকে প্ৰস্তুতি কৰে, কিন্তু তাৰ পাছত যেতিয়া তেওঁলোকলৈ খবৰ আহে যে পৰীক্ষা প্ৰশ্নকাকত ফাদিল হ'ল, তাৰ বাবে পৰীক্ষা বাতিল হ'ল, গতিকে এইসকল শিক্ষাৰ্থী ভাগি পৰে আৰু খুব উজাৰিছে। News18 অসম নৰ্থ ইষ্টৰ কেমেৰা সন্মুখত খুব উজাৰা পৰিলক্ষিত হৈছে শিক্ষক। আৰু ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় লৈছো, নমস্কাৰ। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং, মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড।